কেতিয়া গছে মই কেনে জানো কিন্তু মোৰ কানত এবৰ কথা পৰিছে হেৰি ফটো আমি কৰবালো কি আৰু মানুহ বিচাৰি পোৱা নাই বাটত গাভৰু ছোৱালী এজনী অকলে পাই মোক চুবুটি মাৰিবালো কি আহিছি নহয়নে মোক চুবুটি মাৰিব অহা নাই শাস্তি দিব আহিছো আপুনি মোৰ মুখে এনেকে ক'ব ক'ত খা পালে হয় নেকি মই এতিয়া হাঁহক দেখাই আছো যে কাম তুই করার লাগে সেই কাম আমি করতেছি ইয়ার চেয়ে বড় কথা আছে নাকি ও ভাই একশো টাকাটা দিছুন একশো টাকা কিয়া লাগে ওয়ে এ কিয়া লাগে দিছুন কম নহয় মোর তাত নাই মাক খুদ গে যা এ ভাই মাই খুদলি গালেই পারবো এ তোয় দিছুন তো দিলিনো কি হবে পয়সা যে খুঁজি আসা মদ খাবি না ভাং খাবি নে কোনবা আপি কিবা বস্তু দিবি হাউ কসাম তুন নুক দেখন পয়সা খুদলে হাতটা প্রশ্নের উত্তর দিবা লাগে ও ভাই দিয়ে মাইক নকবি কিন্তু পয়সা দিম কিন্তু ঘুরে দিবি না নাই ইয়ে দিম দিম কেন নে দিমে ও ভাই আগ দিনুত নহয় তো পাঁচ টাকা কে হুদ দিম পাঁচ টাকা কে হুদ দিবি এ নাই নাই তোক বিশ্বাস করবে নরি এ ভাই এ সাও কসম সাই কইছু তোক দিম বলি কইছু নহয় দিমে জ্যোতি তেলি দিবি দে দে আ বা বুদ্ধিতে কাটিব লাগিব আজ কিবা এটা হবই লাগিব নাই রঙামতি নাই গুৱাহাটী আছে বা নাই এতিয়া ঘৰত আছে বা নাই এতিয়া ঘৰত এইজোপা এইজোপাতে মৰিম এইজোপাতে চিপ ল'ম প্রভু ঈশ্বর ভগবান মই তোমার ওসলে আজি যামগৈ মই আজি মরার একমাত্র কারণ হৈছা তুমি মই ডাঙ্কাটি কিমান ভাল পোৱা পিছতো তাই হতে বিয়াখন মোর ক্যানসেল কৰি দিলা তুমি তাই অবিহনে মই কেনেকৈ জিয়াই থাকো সেইবাবে মই আজি শিবজৰিলৈ মৰি যাম অহাই নাই দেখোন কি কওঁ আৰু অকণমান চিঞং হে ভগৱান মোৰ মৰাৰ কাৰণ একমাত্ৰ তুমিয়েই মৰাৰ আগতে গান এটাকে গাই দিম হয় তোমাকে নেপালে শুনজনী মই যাং মই যাং লাগি যায় তোমাকে নেপালে জানজনী পুৰত লাউ গজা মোৰ ইমান ধুনীয়া মিঠা অভিনাম দালত তই মৰি পেলাই চোৱা লগা পাইছা হে ইমান যদি মোৰ বা ইচ্ছা আছিল আই নদীত ঝাপ দি মৰ গৈ যা ডাঙৰ মাছে খাই পেল অ' শুনজনী মোৰ ইমান দুখৰ দিনতো এই মৰিব আগ মুহূৰ্ততো তুমি মোক এনেকৈ কৈছা মোক অকণমান শান্তিত মৰিবলৈ দিয়া মোক অকণমান শান্তিত মৰিবলৈ দিয়া মোৰ ঘৰত শান্তিত মৰবা আইছা জাগা বিচাৰি নাপালি আৰু ভালে ভালে আঁতৰো নহলি মই ইতেই মানুহ মাতি আৰু মোৰ ইজ্জত লুটা বুলি কম তেতিয়াতো গোটেই মানুহে আগুৰি ধৰি বাঘে গৰু ফালা দিব অঁ সেইবোৰ নকৰিবা মইনো তোমাক ক'ত ইজ্জত লুটিলো মই মৰিবলৈহে ওলাইছো অঁজনী তুমি মোক এবাৰ কোৱাচোন মই তোমাক ভাল পাং বুলি মই তেতিয়া নুমং নহয় হা তই মোৰ ইতাও আশা এৰা নাই আহ তচি যা ভিচিত লাও গজা তেতিয়াহ'লে তই বুদ্ধি কৰি বাপেৰে মাৰে বুলি আলু আৰু এই ভাড়া থকা চিয়াটোক কিয় খেদাইছিলি এ মই তোমাৰ মৰমতহে এইবোৰ বুদ্ধি কৰিছিলো অ শুনজনী কি জানিবা মই তোমাক পাঙেই তই যদি এইগিলা কু বুদ্ধি নকৰিলি হয় তেতিয়াতো আমাৰ বিয়াখন হ'ল হয় কিন্তু ইতা হাপাই জ্বলি পুৰি আছে মোক বিয়া নেদেই তাতোত তাত আৰু হাপাই দেখা পালি তোক কাটি টুকুৰা টুকুৰি কৰিব যদি মোৰ বা খোজা নাই ভালে ভালে ইয়াৰ পৰা যা বুলি কওঁ মানে মই নেযাওঁ মই ইয়াতে মৰিম আৰু ইয়াতে মৰিলে পুলিচে তোমালোকক জেললৈ লৈ যাব আজীৱন কাৰাদণ্ড দিব আৰু তুমি জেলতে বুঢ়ী হৈ মৰিবা
আৰু বুই হৈ মই স্বৰ্গলৈ যাবা, স্বৰ্গত ময়ো থাকিম, স্বৰ্গত মই তোমাক বিয়া পাতিম। মৃত্যুৰ পিছতো তই মোক স্বৰ্গত চাই বিয়া পাতাৰ ধান্দা কৰিছা? ৰ তেতিয়াহ'লে বিয়া মই পাতি আছো। মোক যাই স্বৰ্গত বিয়া পাতা, বাটকে যা বিয়া, ডাংকাটিক চিনিলে পালি, স্বৰ্গত যা বিয়া পাতা, বাটকে যা বিয়া, পাইছা না ডাংকাটিক বিয়া পাতা, যা বাটকে যা, হে জালপাত বাবাবি তই মোক বিয়া, হে জালপাতবি। আয়া নাকাটে দেখোন এইখন ডালৈ মই কিমান মানুহক ভয় দেখালোঁ, কিমানক খেদ লওঁ, দৰে এইখন অলপ ধাৰে নোৱা হৈ গেল। এই কোমৰ তাতে লৈ যাব লাগো ৰ, দাখনো বুঢ়া হৈ গৈছে নেকি? অ ৰহিলাৰ ভিনি, ৰহিলাৰ ভিনি, অ ৰহিলাৰ ভিনি, হে মই পিছফালে আছোঁ, ইয়াতে আহ। হা পিছফালে আছা, এ ৰ গৈছো ৰ। অ ৰহিলাৰ ভিনি, তই ইয়াতে হে কাম কৰি আছা? মই আকৌ তোক গোটেই ঘৰৰ চাৰিওফালে বিচাৰি ফুৰিছো। কি হ'ল নো তোৰ? মিঠাই ফোন কৰিছে, মিঠাই ফোন কৰিছে। অ বাপ, ভাত হৈছে নহয়, ভাত নাখা? ভাত নাখাও বাপা, চৰ্দি তৰ্দি লাগছি নেকি? অ নাক চাক মুচি আছা দেখোন, এ এখানে এদিন নাক মুচি আছা। কি আপাচলিৰ পকাটোত ভাত বৰবা? অ বাপা, তই এনে হন কিয় কৰছা হে বাপা? কিবা বেয়া বস্তু খাইছা নেকি? চাওঁ মুখখান গোন্ধে চাওঁ। ঐ খাপলা, আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফেনা। সকলোৱে কয় ফেনাহে ল'ব। হকিন্স প্ৰেচাৰ কুকাৰ, এয়াৰটেল 4G, আনন্দ লওক ফ্ৰী মিউজিক, মুভিজ আৰু গেমছৰ, ভিভেলছো, কিচমিচ, টেলেটেলো, গডৰেজ এ ইয়াৰ পকেট, হেপী বাথৰুম, ডু ইউ ৱেট স্পা, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, এংগেজ পাৰফিউম স্প্ৰে, ক্ৰিয়েটেড বাই ইণ্টাৰনেশ্যনেল এক্সপাৰ্ট হিমানী নৱৰত্ন, ঠাণ্ডা ঠাণ্ডা কুল কুল, কুৰকুৰে পপকৰ্ণ, পলিকেট ফেন, ৰিলেক্স বাহামাছ, ফ্ৰুট ফান, কিটকেট, হমিৰণ্টি, হিৰো ডুৱেট আৰু সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেজমল নে কিয়া কমাল।